অভিযোগ অভিযোগ মাথো অভিযোগ অভিযোগবোৰ বৰ জটিল অভিযোগবোৰ যেন মানুহৰ জীৱনত একো একোটা এটম বম তোমাৰ অভিযোগবোৰো মোৰ জীৱনত তেনেকুৱাই আছিল আজিৰ এটা অভিযোগ কাইলৈ এটা অভিযোগ পৰহিলৈ আন এটা অভিযোগ মুঠতে ক'বলৈ গ'লে অভিযোগৰ এটা প্ৰকাণ্ড পেকেজ তোমাৰ বাৰু মনত আছেনে আজিৰ দিনটোতেই যে তুমি মোৰ ওচৰত আমাৰ জীৱনৰ শ্ৰেষ্ঠ অভিযোগটো কৰিছিলা অভিযোগটো সঁচাকৈয়ে বৰ নিষ্ঠুৰ আছিল সেই হিৰোশ্বিমা আৰু নাগাচাকিত ধ্বংসলীলা চলোৱা এটম বমটোৰ প্ৰায় সমকক্ষ কিন্তু কি হ'ল তাৰ নিষ্ঠুৰতাই জানো উজ্জ্বল মনৰ সপোনবোৰ ধ্বংস কৰিব পাৰিলে প্ৰশ্ন এটি থাকিয়েই যায় তোমাৰ অভিযোগবোৰৰ হৃদয়ৰ মাজমজিয়াত স্মৃতি হিচাপে খেলি থাকে কেতিয়াবা ভাবোঁ লগৰবোৰৰ লগত সুৰাৰ ৰাগীত মাতাল হৈ হৃদয়ৰ পৰা দলিয়াই পেলাম তোমাৰ সেই নিষ্ঠুৰ অভিযোগবোৰ কিন্তু নোৱাৰোঁ কাৰণ মই সলনি হোৱা নাই আজি মই তোমাৰ অভিযোগবোৰ মূল্যহীন বুলি প্ৰমাণ কৰি চিঞৰি চিঞৰি ক'ম মই সলনি হোৱা নাই আজিও মই সেইজনেই হৈ আছোঁ যিজনক তুমি ভাল পাইছিলা মই সলনি হোৱা নাই সলনি হৈছে মাথো সময় সলনি হৈছে বায়ুমণ্ডলৰ ভাৰসাম্য সলনি হৈছে নদীৰ গতিপথ সলনি হৈছা তুমি সলনি হৈছে তোমাৰ অভিযোগবোৰ তুমি আজিও অভিযোগ কৰা সেই তাহানিৰ সুৰতে মাথো অলপ বেলেগ ধৰণেৰে পাৰ্থক্য মাথো এটাই প্ৰথমতে তুমি আৰু মই আছিলোঁ কিন্তু এতিয়া কেৱল মই আছোঁ তুমি নাই তোমাৰ অভিযোগবোৰ পালে মোৰ ভাল লাগে অভিযোগবোৰৰ মাজতে মই যেন তোমাৰ হৃদয়ত এতিয়াও জীৱিত হৈ আছোঁ তাক মই বুজি পাওঁ কথাবোৰ তুমি বুজি পোৱা মাথো স্বীকাৰহে নকৰা অভিযোগবোৰ অৰ্থহীন বুলি প্ৰমাণিত হোৱাৰ ভয়ত